গুড মৰ্ণিং এভৰিৱান। ইয়াৰ ৰাতিপুৱা অলপ ঘৰৰে আম খাই ল'লোঁ। তাৰপৰা দেখিছোঁ ফুলনিখনৰ অলপ পৰুৱা হৈ গ'ল ফুলবিলাকত, গতিকে চাওঁতে আপোনালোকলৈ এটি সৰুকৈ ভিডিঅ' আগবঢ়ালোঁ। এয়া দেখিছেনে মোৰ সৰু ফুলনিখন। আৰু এয়া আমাৰ শাহুমাই কৰিছে ফুল। ৰাতিপুৱা সময়ত ইমান ধুনীয়াকৈ ফুলবিলাক ফুলি থাকে, দেখিলেই মনটো ভাল লাগে। কিন্তু আবেলি সময়লৈ ফুলবিলাক মৰহি যায়, আৰু সেইটো কাৰণে আমি এই ফুলবিলাকক ৰাতিপুৱা 9 বজাৰ ফুল বুলি কওঁ। আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন দেই। আৰু চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে, নহয়নে বাৰু? তাৰপিছত এয়া হৈছে গধূলি গোপাল। যিহেতু গধূলি সময়তে ফুলে ধুনীয়াকৈ, এতিয়া কলি হৈ আছে ফুলবিলাক। আৰু এতিয়া যিহেতু জলকীয়া বতৰ, ভিন্ন ভিন্ন জলকীয়া আছে, গতিকে মই ভোট জলকীয়া ভাল পাওঁ। গতিকে জলকীয়া অলপ কাটি বৈয়ামত ভৰাই ৰ'দত শুকুৱাই থৈছোঁ, যাতে ভাল হৈ থাকে বহুদিনলৈ। আৰু আমাৰ ল'ৰাটোৰ পৰীক্ষা চলি আছে এইকেইদিন। সি স্কুলৰ পৰা আজি সোনকালে আহিলে, আৰু সি কিবা এটা চিঞৰি মোক কৈছে, দেখিছেনে? ঠিক আছে, আজিলৈ বাই।